নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ কেৰিয়াৰ আছামৰ নতুন এটা ভিডিঅ' ল' বন্ধু বান্ধৱীসকল এ ডি আৰ ইৰ গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ পদৰ পৰীক্ষাৰ বাবে আহিছে এইখন এছ অ' পি আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ বাবে আহিছে এই এছ অ' পিখন ষ্টেট লেভেল ৰিক্ৰুইটমেণ্ট কমিশ্যন ফৰ ক্লাছ থ্ৰী এণ্ড ক্লাছ ফ'ৰ এণ্ড বৰ্ড অৱ ছেকেণ্ডেৰী এডুকেশ্যন আছাম অ'কে ত' এই ভিডিঅ'টোত আমি আলোচনা কৰিম কোন কোন ডিষ্ট্ৰিক্টত এক্সাম চেণ্টাৰ আছে বা কিমানখন ডিষ্ট্ৰিক্টত এক্সাম চেণ্টাৰ আছে লগতে কিমানজন কেণ্ডিডেটে এই পৰীক্ষা গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ পৰীক্ষাত আবেদন কৰিছে লগতে একজামৰ ডেটসমূহ টাইম আৰু লগতে পৰীক্ষাৰ হলত আপোনালোকে সময়টো কেনেকৈ চেক কৰিব বা সময়টো কেনেকৈ জানিব সেই সকলোখিনি ডিছকাছ কৰিম এডমিট কাৰ্ড কেতিয়ালৈ অহাৰ সম্ভাৱনা আছে লগতে এক্সামৰ ডেট চেঞ্জ হ'ব পাৰে নেকি তো সেই গোটেইখিনি সন্দৰ্ভত আমি এই ভিডিঅ'টোত আলোচনা কৰিম এই এছ অ' পিখনৰ ওপৰতে তো আহক ভিডিঅ'টো আৰম্ভ কৰোঁ এতিয়ালৈকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো এটা লাইক কৰি দিব তো প্ৰথমতে আমি যদি চাওঁ ইয়াতে কোন কোন ডিষ্ট্ৰিক্টত এক্সাম চেণ্টাৰসমূহ আছে ঠিক আছে সৰ্বমুঠ ইয়াতে আঠাইছখন ডিষ্ট্ৰিক্টত এক্সাম চেণ্টাৰ আছে আৰু যদি নিজৰ ডিষ্ট্ৰিক্টখন ইয়াতে উল্লেখ নাই তেনেহ'লে আপোনালোকৰ ওচৰৰ ডিষ্ট্ৰিক্টখনত গৈ এক্সাম দিব পাৰিব ঠিক আছে সৰ্বমুঠ আঠাইছখন জিলাত ইয়াতে একজাম চেণ্টাৰ দিয়া হৈছে তো আমি যদি ক্ৰমান্বয়ে চাওঁ তেনেহ'লে হ'ব বজালী বাক্সা বিশ্বনাথ বঙাইগাঁও কাছাৰ চৰাইদেউ চিৰাং দৰং লগতে ধেমাজি ডিব্ৰুগড় ডিমা হাচাও গোলাঘাট যোৰহাট কামৰূপ ৰয়েল কামৰূপ মেট্র' কাৰ্বি আংলং কৰিমগঞ্জ কোকৰাঝাৰ লখিমপুৰ মাজুলী নলবাৰী শিৱসাগৰ শোণিতপুৰ তামুলপুৰ তিনিচুকীয়া ওদালগুৰি ৱেষ্ট কাৰ্বি আংলং আৰু বৰপেটা সর্বমুঠ এই আঠাইছখন জিলাত আপোনালোকৰ এক্সাম চেণ্টাৰসমূহ আছে ঠিক আছে ত' ইয়াতে আপোনালোকে এক্সাম দিব লাগিব নেক্সট যিটো আহিছোঁ এক্সাম ডেট লগতে এক্সামৰ টাইম আৰু কিমানজন কেণ্ডিডেট এপ্ৰক্সিমেটলি এপ্লাই কৰিছে ত' সকলোৱে হয়তো জানে ত' এবাৰ কৈ দিছোঁ যিটো হায়াৰ ছেকেণ্ডেৰী লেভেলৰ প'ষ্ট সেইটো অনুষ্ঠিত হ'ব পোন্ধৰ ছেপ্টেম্বৰ তাৰিখে ফাৰ্ষ্ট হাফত হ'ব ঠিক আছে টেন থাৰ্টিৰ পৰা ওৱান থাৰ্টি পি এমলৈকে অনুষ্ঠিত হ'ব এখন হৈছে পেপাৰ থ্ৰী আৰু ইয়াতে এপ্ৰক্সিমেটলি কেণ্ডিডেটে ইয়াতে এপ্লাই কৰিছে এঘাৰ লাখ কেণ্ডিডেটে ঠিক আছে আৰু যিটো বেচেলৰ ডিগ্ৰী হ'ব গেট থ্ৰীৰ বেচেলৰ ডিগ্ৰী প'ষ্টটো ঊনত্ৰিছ ছেপ্টেম্বৰত অনুষ্ঠিত হ'ব ফাৰ্ষ্ট হাফত হ'ব নটাৰ পৰা বাৰটাৰ ভিতৰত হ'ব বাৰটালৈকে হ'ব আৰু ইয়াতে পেপাৰ হৈছে এখন ফ'ৰ আৰু ইয়াতে পাঁচ লাখ ত্ৰিছ হাজাৰ কেণ্ডিডেটে ইয়াতে এপ্লাই কৰিছে ঠিক আছে অ'কে ড্ৰাইভাৰ প'ষ্টটোৰ বাবে ইয়াতে ঊনত্ৰিছ ছেপ্টেম্বৰত অনুষ্ঠিত হ'ব পৰীক্ষা ছেকেণ্ড হাফত অনুষ্ঠিত হ'ব ওৱান থাৰ্টিৰ পৰা ফ'ৰ থাৰ্টি পি এমলৈকে আৰু এইখন হৈছে পেপাৰ ফাইভ আৰু ট'টেল কেণ্ডিডেট এপ্লাই কৰা কেণ্ডিডেট হৈছে দুই লাখ ঠিক আছে আৰু নেক্সট যিটো গ্ৰেড ফ'ৰৰ প'ষ্ট আছে গ্ৰেড ফ'ৰৰ পৰীক্ষাৰ পেপাৰ ওৱানখন যিখন আছে ইয়াতে কেণ্ডিডেটে ট'টেল এপ্লাই কৰিছে আঠ লাখ সাতাইছ হাজাৰ ঠিক আছে আৰু এইচ এছ এল চি লেভেলৰ প'ষ্ট আছিলে এইটো সাতাইছ অক্টোবৰত অনুষ্ঠিত হ'ব ৰাতিপুৱা ফাৰ্ষ্ট হাফত হ'ব নটাৰ পৰা এঘাৰটা ত্ৰিছলৈকে আৰু যিটো ক্লাছ এইট লেভেলৰ আছিলে এইখন পেপাৰ টু ট'টেল কেণ্ডিডেট হৈছে চাৰে পাঁচ লাখ কেণ্ডিডেটে এপ্লাই কৰিছে সাতাইছ অক্টোবৰত এক্সাম হ'ব আৰু ছেকেণ্ড হাফত অনুষ্ঠিত হ'ব ঠিক আছে অ'কে নেক্সট চাওক ইয়াতে ডেট চেঞ্জৰ কথা কি উল্লেখ কৰিছে ইয়াত কৈছে যে দ্য ডেট অফ দ্য ৰিটেন টেষ্ট মেনচন এব'ভ আৰ টেণ্টিটিভ এণ্ড মে' চেঞ্জ ইফ ৰিকুৱাইৰ্ড ত' ইয়াতে কৈছে যে ৰিটেন টেষ্টৰ ডেট চেঞ্জ হ'ব পাৰে যদি প্ৰয়োজন হয় ঠিক আছে ত' যদি ন'টিছ আহে অফিচিয়েলি তো আপোনালোকক চেনেলটোৰ জৰিয়তে ভিডিঅ' প্ৰভাইড কৰিম চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু এতিয়ালৈকে একো নটিছ অহা নাই ডেট চেঞ্জৰ কথাটো আপোনালোকে প্ৰিপেৰেশ্যন কৰি থাকক যিটো ডেট দিয়া আছে সেই ডেটতে একজাম হ'ব বুলি ঠিক আছে যদি বাই চাঞ্চ ডেট চেঞ্জ হয় তেনেহ'লে আপোনালোকক প্ৰভাইড কৰিম ভিডিঅ' আৰু ডেট চেঞ্জ হোৱাৰ এটা কাৰণ হ'ব পাৰে যিহেতু কেণ্ডিডেট বহুতেই আবেদন কৰিছে এইবাৰ গ্ৰেট থ্ৰী আৰু গ্ৰেট ফ'ৰ প'ষ্টত অলৰেডি এক্সাম চেণ্টাৰ আঠাইছটা দিও দিছে ত' সেই এক্সামখিনি চেণ্টাৰখিনি ৰিচিডিউল কৰোঁতে হয়তো অকণমান অসুবিধাৰ সন্মুখীন হ'ব পাৰে ত' সেইকাৰণে ডেট চেঞ্জ কৰিবও পাৰে ঠিক আছে আৰু যদি নকৰেও তেনেহ'লে ভাল আমাৰ কাৰণে অলৰেডি এক্সাম ডেট দিয়ে দিছে ত' এক্সাম ডেট যদি চেঞ্জ হয় আপোনালোকক জনাম ঠিক আছে অ'কে ইয়াতে যদি নেক্সট চাওঁ অ' এম আৰ চিট চাওক অ' এম আৰ চিটৰ কথা ইয়াতে এটা উল্লেখ কৰিছে চাওক যদি আপোনাৰ অ' এম আৰ চিটখন কিবা ডেমেজ আহে বা ডেমেজ কিবা যদি হয় তেনেহ'লে সেইখন আপুনি ৰিপ্লেছ কৰিব পাৰিব ঠিক আছে ত' যিজন পৰীক্ষা হলত ইনভেষ্টিগেটৰ থাকিব তেওঁক কৈ আপোনালোকে অ' এম আৰ চিটখন ৰিপ্লেছ কৰিব পাৰিব যদি ডেমেজ হয় ঠিক আছে ডেমেজৰ ক্ষেত্ৰতহে আৰু যদি আপোনাৰ অ' এম আৰ চিটখন যদি ভুল কৰে তেনেহ'লে কিন্তু আপোনালোকে নেক্সট অ' এম আৰ চিট আপোনালোকে নাপাব ঠিক আছে বা ৰিপ্লেচমেণ্ট কৰা নহ'ব যদি ডেমেজ থাকে কিবা তেনেহ'লেহে অ' এম আৰ চিটটো ৰিপ্লেছ কৰা হ'ব অ'কে নেক্সট চাওক নেক্সট এক্সাম দি থাকোঁতে এক্সাম হ'লত সময়টো কেনেকৈ গম পাব ঠিক আছে ত' চাওক যিটো প্ৰথম বেল এক্সাম চেণ্টাৰত মাৰে সেইটো হৈছে এক্সাম ষ্টাৰ্ট হোৱাৰ আধা ঘণ্টাৰ আগত যিটো ফাৰ্ষ্ট বেল মাৰিব ঠিক আছে ছেকেণ্ড বেলটো কেতিয়া মাৰিব এক্সাম ষ্টাৰ্ট হোৱাৰ দহ মিনিটৰ আগত মাৰিব ঠিক আছে মনত ৰাখিব ছেকেণ্ড বেল নেক্সট থাৰ্ড বেলটো এক্সাম ষ্টাৰ্ট হোৱাৰ লগে লগে থাৰ্ড বেলটো মাৰিব নেক্সট মাৰিব ফ'ৰ্থ বেল চাৰি নম্বৰ বেল্টো মাৰিব কেতিয়া এঘণ্টা কমপ্লিট হোৱাৰ লগে লগে ঠিক আছে এঘণ্টা কমপ্লিট হোৱাৰ লগে লগে চাৰি নম্বৰ বেল্টো মাৰিব নেক্সট মাৰিব পাঁচ নম্বৰ বেল দুই ঘণ্টা কমপ্লিট হোৱাৰ লগে লগে ঠিক আছে ছেকেণ্ড আৱাৰটো কমপ্লিট হোৱাৰ লগে লগে ফিফ বেলটো মাৰিব নেক্সট মাৰিব ৱাৰ্ণিং বেল ঠিক আছে ৱাৰ্ণিং বেল এবাৰ মাৰিব এক্সাম শেষ হোৱাৰ পোন্ধৰ মিনিটৰ আগত আৰু এবাৰ মাৰিব এক্সাম শেষ হোৱাৰ পাঁচ মিনিটৰ আগত ঠিক আছে ৱাৰ্ণিং বেল দুবাৰ মৰা হ'ব নেক্সট মাৰিব ফাইনেল বেল এক্সাম শেষ হোৱাৰ লগে লগে ফাইনেল বেলটো মাৰি দিব অ'কে ত' এইখিনি কথা মনত ৰাখিব অ'কে নেক্সট যদি আমি চাওঁ এডমিট কাৰ্ড চাওক এডমিট কাৰ্ড ৰিলেটেড এতিয়ালৈকে একো ন'টিছ অফিচিয়েলি অহা নাই কেতিয়া ডাউনলোড কৰিব পাৰিব বা এডমিট কাৰ্ড কেতিয়া দিব ঠিক আছে তো এতিয়ালৈকে একো ন'টিছ নাই ত' ন'টিছ অহাৰ লগে লগে এডমিট কাৰ্ডৰ ৰিলেটেড কিবা ডেট অহাৰ লগে লগে মই আপোনালোকক জনাম বাৰু ভিডিঅ' প্ৰভাইড কৰিম তো আপোনালোকে এটা ডেট ধৰি ৰাখিব পাৰে যে এই মাহৰ আগষ্ট মাহৰ বিছ তাৰিখৰ পাছত এডমিট কাৰ্ড হয়তো ডাউনলোড কৰিব সকলোৱে পাৰিব ঠিক আছে ত' যেতিয়া এডমিট কাৰ্ড আহে আপোনালোকক ভিডিঅ' প্ৰভাইড কৰিম আৰু এতিয়া আপোনালোকে প্ৰিপেৰেচন কৰি থাকক ঠিক আছে ত' ভিডিঅ'টো এইখিনি আছিলে ভিডিঅ'টো ভাল পালে লাইক কৰিব যিমান পাৰে শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইকনটো প্ৰেছ কৰিবলৈ একেবাৰে নাপাহৰিব পুনৰ লগ পাম নতুন এটা ভিডিঅ'ত আজিলৈকে